আজি শেষকৃত্য সম্পন্ন হ'ব প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী পুৱা 7:30 বজাৰ পৰা 8:30 বজালৈ কৃষ্ণ মেনন মাৰ্গৰ বাসগৃহত অন্তিম শ্ৰদ্ধাৰ বাবে ৰখা হ'ব বাজপেয়ী নশ্বৰ দেহ পুৱা 9 বজাত বিজেপিৰ মুখ্য কাৰ্যালয়লৈ অনা হ'ব বাজপেয়ী নশ্বৰ দেহ 9 বজাৰ পৰা 1 বজালৈ বিজেপিৰ মুখ্য কাৰ্যালয়ত শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব ৰাষ্ট্ৰীয় নেতাগৰাকীক বিজেপিৰ কাৰ্যালয়ৰ পৰা ৰাষ্ট্ৰীয় স্মৃতিস্থললৈ দুপৰীয়া 1:30 বজাত উলিওৱা হ'ব বাজপেয়ীৰ অন্তিম যাত্ৰা বিয়লি 4 বজাত দিল্লীৰ বিজয় চকৰ একতা স্থলত সম্পন্ন হ'ব ভাৰতীয় ৰাজনীতিৰ মহীৰূহ অটল বিহাৰী বাজপেয়ীৰ শেষকৃত্য প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মৃত্যুত আজি ৰাজ্যজুৰি ব্যৱসায় বন্ধ ৰাজ্যৰ ব্যৱসায়ীসকলক বন্ধ পালনৰ আহ্বান অসম চেম্বাৰ্ছ অফ কমাৰ্চৰ লগতে কামৰূপ চেম্বাৰ্ছ অফ কমাৰ্চে জনালে বন্ধ পালনৰ আহ্বান 1990 চনত অটল বিহাৰী বাজপেয়ীৰ অনুপ্ৰেৰণাত গঠন হৈছিল অসম চেম্বাৰ্ছ অফ কমাৰ্চ গঠনৰ বাবে অনুপ্ৰেৰণা যোগোৱা নেতাগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাই আজি বন্ধ থাকিব ব্যৱসায় প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী 93 বছৰ বয়সত দিল্লী এইমছত বৃহস্পতিবাৰে সন্ধিয়া শেষ নিশ্বাস ত্যাগ কৰে 1924 চনৰ 25 ডিচেম্বৰত গোৱালিয়ৰত জন্মগ্ৰহণ কৰিছিল বাজপেয়ীয়ে চিৰবিধে ভাৰতীয় সংসদীয় ৰাজনীতি এটা যুগৰ অৱসান ঘটাই 11 জুনত এইমছত ভৰ্তি কৰোৱা হৈছিল বাজপেয়ী Sri Atal Bihari Vajpayee. Sri Atalji is a multifaceted personality. He was a statesman, great parliamentarian, great administrator, great orator, great poet, great thinker. বাজপেয়ী দীৰ্ঘদিনীয়া মধুমেহ আৰু বৃক্কজনিত ৰোগত আক্ৰান্ত হৈ 2009 চনত আক্ৰান্ত হয় হৃদৰোগত তেতিয়াৰ পৰা শয্যাগত হয় ভাৰতৰ ৰাজনীতিৰ অন্যতম ধ্বজাধাৰী অটল বিহাৰী বাজপেয়ী ৰাজনৈতিক জগতত কোনো শত্ৰু নথকা অটল বিহাৰী বাজপেয়ীয়ে বিৰোধী দলৰ পৰাও সমীহ আদায় কৰাত সফল হৈছিল মূল্যবোধৰ ৰাজনীতিৰ বাটকটীয়া আছিল বাজপেয়ী স্বাধীন ভাৰতৰ দশমগৰাকী প্ৰধানমন্ত্ৰী আছিল তিনিবাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ পদ অলংকৃত কৰিছিল বাজপেয়ীয়ে প্ৰথমবাৰৰ বাবে 1996 চনত মাত্ৰ 13 দিনলৈ প্ৰধানমন্ত্ৰীৰ পদত বিৰাজমান হৈছিল 1998-99 চনত 13 মাহৰ বাবে পুনৰ প্ৰধানমন্ত্ৰী হৈছিল আৰু 1999 চনত তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী আসন অলংকৃত কৰিছিল জৱাহৰলাল নেহৰুৰ পাছত একেৰাহে তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী বাজপেয়ী সাংসদ হিচাপে 4 দশকতকৈ অধিক সময় কাৰ্যনিৰ্বাহ কৰিছিল বাজপেয়ীয়ে